প্ৰত্যক্ষ বা পৰোক্ষভাৱে জড়িত অন্য এটা বৃত্তি আছে, সেইটো হৈছে মাছ ধৰা। এইটো আদিম বৃত্তি মাছ ধৰাটো। এই মাছৰ ক্ষেত্ৰত কি ক'ব ছাৰ? মাছৰটো এইটো ঠিকেই কৈছে আপুনি, আমি মাছ নহ'লে অসমীয়া ভাতেই খাব নোৱাৰে নহয় জানো। মাছৰটো আজিকালি খেতি নিচিনা, মাছটো একচুৱেলি খেতি যেনেকুৱা ধৰণে বাকী খেতি কৰিছোঁ। এতিয়া মাছৰ ক্ষেত্ৰতো আমি ইণ্ডিয়া ইমান আগবাঢ়ি গৈছে, অসমো আগবাঢ়িছে, বহুতে কয় হয়, কিন্তু মই কথাটো কৈছোঁ চাওক, ইণ্ডিয়াৰ কথাটো কৈ লওঁ আমি। সেই তেতিয়া সময়ত স্বাধীন হোৱা সময় তেতিয়া কৰোঁ 0.7-0.8 মিলিয়ন টন অফ ফিছ, ইমান কম কৰিছিলোঁ। আজি কৰোঁ 10 মিলিয়ন টন। আপুনি যদি চাব যায় কিমান বাঢ়ি গ'ল মানে গোটেই হেৰি। এতিয়া অসমতো আগতে ডেফিচিয়েঞ্চি আছিলে প্ৰায় 52% ফিছৰ, মানে গোটেইখিনি চাব গ'লে অসম নহয় নৰ্থ ইষ্টত ফিছৰ ডেফিচিয়েঞ্চি এৰাউণ্ড 52-53% আছিলে। আচ্ছা, অসমৰো কনজামশ্যনটো বহুত বেছি, যিহেতু আমাৰ ফিছটোত একোতো নকৰোঁ আমি। অসমীয়া মানুহৰ কিছুমান স্বভাৱৰ কথা মই কৈ দিছোঁ। ফিছটো কি কৰে, পুখুৰী এটা থাকে গাঁৱত, চাবচোন আপুনি ঘৰৰ আগত চবৰে পুখুৰী এটা থাকে, মাছ দি থাকে, কিন্তু তাকো একো খাবলৈ নিদিয়ে, দানা নোখোৱায়, একো নোখোৱায়। এতিয়া হায়দৰাবাদৰ পৰা আহে, তাহাঁতে এইবিলাক খাব দিয়ে, দিলেহে গ্ৰ' কৰিব। এতিয়া আমাৰ আৰু এটা চাওক, বহুতে কয় গাখীৰ নাপায় আমাৰ, চাব যদি যায় কি কৰেনো, গাই যদি মোৰ আছে বা মানুহ এটাৰ আছে, গাইটো এৰি দিলে, সেইটো ৰাস্তাতে বেচেৰা শুই থাকে। আপুনি চাবচোন কিবা খাবলৈ পালে, মানে ৰাতি তাৰ শুবলৈ ঘৰ নাই, অ'কে, খাবলৈ আকৌ ৰাতিপুৱা আপুনি লৈ গৈ গাখীৰ অলপ খীৰাই ল'লে, অ'কে, তাক এটা ঘৰো নিদিয়ে, খাবলৈও নিদিয়ে, গাখীৰটো লাগে, কথাটো তেনেকৈ নহয়তো। আপোনাক যদি লাগে, এতিয়া সেইটো কৰা হৈছে, আমি যেতিয়া সেইটো আৰম্ভ কৰিলোঁ, যিটো আপোনাৰ একুৱা কালচাৰ বুলি কয় কালচাৰ। আগতে আমি ডিপেণ্ডেণ্ট আছিলোঁ ব্ৰহ্মপুত্ৰ, তাৰ পৰা যিমান মাছ মাৰিলে উলিয়াই দিলে, পুখুৰীৰ পৰা খুব কম আহিছিলে, আজি পুখুৰীৰ পৰা মাছ অহা আৰম্ভ হৈ গ'ল, কাৰণ আমি মাছৰ খেতি কৰিব ধৰিলোঁ। লেটছ ৱাই ডেফিচিয়েঞ্চিটো আমাৰ নামি নামি আহি গ'ল। এতিয়া ফিছাৰী ছেক্টৰ অসমত বহুতখিনি আগবাঢ়িছে, আৰু অকণমান গ'লে আমাৰ পূৰা ছাৰপ্লাছ আহি যাম। নাই পৰা জলাশয়ৰ ভিতৰত ধৰক আমাৰ বিলছবিলাক আছে, বহুতবিলাক বিল আছে, ৰেজিষ্টাৰ্ড বিল কম আছে, এনে মানে ৰেজিষ্টাৰ নকৰা বিল বহুত আছে, সেই বিলখিনিৰ আমি কোনো কেয়াৰ নলওঁ, বুজা নাই। গতিকে তাত এতিয়া কি হয়, ধৰক আমাৰ ওচৰৰ কি এক্সাম্পল, পানী খেতি, পানী খেতি ধৰক গুৱাহাটীৰ ওচৰত, তাত এটা বিল আছে, বছৰত এবাৰকৈ মাছ মাৰে, তাত 4-5 হাজাৰ মানুহ হয়, তাত ইটছ এ ভেৰি বিগ ফেষ্টিভেল। মাছটো মাৰিবলৈহে আহে, কিন্তু মাছটো যে কিবা একোতো নাই কাৰো, নিজে নিজে যিখিনি পায় তাত অৱশ্যে ঘাঁহ চাহ যিটো মানে যিটো প্লেংটন বুলি কয় ফিছৰ, সেইবিলাক খাই মেলি যিটো ডাঙৰ হয় আৰু। কিন্তু সেইখনেই যদি ধুনীয়াকৈ ডেভেলপ কৰি পানীৰ ট্ৰিটমেণ্টটো কৰি, পানীৰো ট্ৰিটমেণ্ট কৰিব আছে ফিছাৰীত, বহুত ফিছাৰী ফাৰ্মাৰে তাৰ মানে pHটো কম হ'লে ফিছটো ভাল নহয়, গতিকে চূণ দিব লাগে, এই গোটেইখিনি কথা আজিকালি তেনেকৈ কৰা হৈছে, হোৱাৰ কাৰণে প্ৰডাকশ্যনটো বহুত বাঢ়িছে আগতকৈ। ছাৰ, চাহ খেতিৰ কথালৈ আহোঁ, চাহ খেতিৰ ক্ষেত্ৰত এতিয়া অসমৰ অৱস্থা কেনেকুৱা বুলি ক'ব, অসমৰ চাহটো পৃথিৱী বিশ্বত মানে জিলিকি আছে অসমৰ নাম, কিন্তু এই চাহে আমাৰ অৰ্থনৈতিক বিকাশত অৰিহণা যোগাব পাৰিছে বুলি আপুনি ভাবেনে? চাওক, এইটো নিশ্চয় যোগাইছিলে চাহ খেতি, অসমক ফেমাছ কৰা গ্ল'বেলি চাহ এটা চবেই কয়, আছাম টি, আপুনি মই যি কাণ্ট্ৰিতে গৈছোঁ চবতে পাব আছাম টি, চবতে, গতিকে আছাম চাহে খুব ফেমাছ কৰি দিলে। আৰু কিছুমান কথা আমি একচুৱেলি নিজেও আমাৰ কিছুমান দোষ আছে, ক'লে ৰাইজে বেয়া পাব ধৰক, কিন্তু দোষ আমাৰ, এটা টি ইণ্ডাষ্ট্ৰী ইমান ধুনীয়া ইণ্ডাষ্ট্ৰী, ইমান পেয়িং ইণ্ডাষ্ট্ৰী, ইমান পইচা আহে তাৰ পৰা, ব্ৰিটিছাৰ্ছে আনি দিলে ধুনীয়াকৈ, আমিও নিজেও অনা নাছিলোঁ, আনিছেতো ব্ৰিটিছাৰ্ছে, চাইনাৰ পৰা আনি ইয়াতে টেষ্ট কৰাই পেলাই সেইকাৰণে ধুনীয়াকৈ হৈ গ'ল। আচ্ছা, গতিকে ধুনীয়াকৈ চলে, দি মমেণ্ট এইটো আমাৰ হাতলৈ যেতিয়া আহিলে, লাহে ধীৰে আমাৰ আজিনো কি হৈছে, টি গাৰ্ডেনক আমি ইমান প্ৰেচাৰ কৰোঁ, ওনাৰক এক্সটৰ্চন,
অমুকৰ অমুক তমুকৰ তমুক মানে যিমানখিনি পাৰি আমি ঠিক মানে এই পেয়িং ইণ্ডাষ্ট্ৰিটো অকণমান আমি নিজে এফেক্ট কৰি আছোঁ। এতিয়া আহিছে এটা ভাল টিৰ পৰা আমাৰ স্মল হোল্ডাৰ টি গ্ৰোৱাৰ্ছ, এতিয়া লাৰ্জ গাৰ্ডেনবিলাক লাহে লাহে তেওঁলোকৰ ইণ্টাৰেষ্টটো কমি গৈছে। এটা যে ইয়াত গ'লে পেৰেলেলি এটা স্মল গ্ৰোৱাৰ ওলাই আহিছে অসমত, এতিয়া খুব প্ৰায় 1,20,000 স্মল টি গ্ৰোৱাৰ আছে। তেওঁলোকৰ যিটো প্ৰথমতে প্ৰডাকশ্যনটো ইমান তেওঁলোকৰ কোৱালিটি ৱাইজ ঠিক হোৱা নাছিল, সেইটো গম পালে যে আমাৰ কোৱালিটিটো ঠিক হোৱা নাই, তেতিয়া কোৱালিটিত গ'ল তেওঁলোক, গৈ মেলি এতিয়া কোৱালিটি ইম্প্ৰুভ কৰিলে কৰি এতিয়া এই যে চাহপাতটো ইয়াৰ পৰা আহিব ধৰিছে, এই বস্তুতে আমাৰ ইকনমিত আৰু বেছি এটা সহায় কৰি আছে। পৰ মানে মানে পৰ বুলি নকওঁ, স্মল লেণ্ড হোল্ডিং থকা মানুহ আহিছে, মই নিজে এছ'চিয়েটেড আছোঁ স্মল টি হোল্ডাৰ গ্ৰুপৰ লগত, প্ৰায় 120,000 আমাৰ স্মল হোল্ডাৰ প্ৰডিউচাৰ আছে, তেওঁলোকক যিটো ছাপোৰ্ট দিব লাগে ট্ৰেইনিঙৰ পৰা সেইবিলাক আমি দি আছিলোঁ। এতিয়া তাৰ পৰা অহাটো প্ৰব্লেমটো আহি আছে আমাক, এতিয়া অলপ যদি এই স্মল স্মল আজিকালি ফেক্টৰী কিছুমান ওলায়, এওঁলোকে চাহটো প্ৰডিউচ কৰে কিন্তু নিজাটো ফেক্টৰী হ'ব নোৱাৰে, সেইটো তেওঁ ফেক্টৰীৰ ওপৰত ডিপেণ্ড কৰে। গতিকে এই গোটেই বস্তুখিনি হৈছে কি, তেওঁলোকক এই ছাপোৰ্টটো দিব আছে যাতে এইখিনি সোনকালে প্ৰচেছিং কৰিব পাৰে, নহ'লে কোৱালিটিও বৰ বেয়া হৈ যায়। কিমান দূৰলৈ আপুনি ট্ৰেন্সপৰ্ট কৰিছে পাতটো প্ৰচেছিঙৰ কাৰণে, তাৰ ওপৰত ডিপেণ্ড কৰিব, পাতটোৰ চাইজৰ ওপৰত ডিপেণ্ড কৰিব। আমি যে এটিকেলি দুটি পাত কওঁ ঠিক তেনেকুৱা, তাৰ পৰা ডাঙৰ হৈ আহি থাকিলে কোৱালিটি ডিটেৰিয়েট কৰিব, আকৌ ফেক্টৰী মানে এই গোটেইখিনি এই ছিষ্টেমটো যদি আমি ভালকৈ লগাই দিওঁ, গভৰ্ণমেণ্ট আৰু এওঁলোকক লগাই লৈ টিৰ পৰা বহুত পইচা ইনকাম হ'ব, এতিয়াও হৈ আছে, তেতিয়া আৰু বহুত পইচা, বহুত ফেমিলি স্বাৱলম্বী হৈ যাব, বহুত বহুত স্বাৱলম্বী। ছাৰ আৰু এটা কথা, আমি দেখিছোঁ এই যে বাগানবিলাক, চাহৰ বাগানবিলাক, তাৰ ওপৰত যিবিলাক যিবিলাক মানে চাহ দিয়া গছবিলাক, তাৰ পৰাটো আমি এটা মানে আৰ্থিকভাৱে সেইটো এটা দিশ হ'ব পাৰে নহয় জানো। এতিয়া ধৰি লওক চেডটোৰ ভিতৰত যেন লিচি হ'ব পাৰে নহয় জানো, লিচিটো হ'ব পাৰে আৰু বেলেগ বেলেগ গছ, তাৰ পৰা এটা আমি পইচা উলিয়াব নোৱাৰোঁ জানো তেনেকৈও। সেইটোৱে ধৰক এতিয়া ফৰ এক্সাম্পল মই কৈছোঁ, আমি এটা আপাৰ আছাম তিনিচুকীয়া ছাইডত ট্ৰায়েল এটা দি চালোঁ, কি কৰিলোঁ টি গাৰ্ডেনৰ মাজৰ গছৰ ঠাইত আমি কমলা টেঙা গছ দি চালোঁ, অ'কে কমলা টেঙা দিব পাৰিব লাগিব ফচল হ'ব, সেই কমলা টেঙাটো এডিশ্যনেল, তেনেকুৱা ধৰণে আমি বস্তুটো আজি হ'ল 3-4 বছৰ আমাৰ ট্ৰায়েল, ভাল দুইটা বস্তু ভাল হৈছে। কিন্তু ট্ৰিৰ যে দিয়ে ছেট দিয়া ট্ৰিৰ ডিফাৰেণ্ট কেৰেক্টাৰিষ্টিক্স আছে, এনে যদি আপুনি লিচি এডাল দি দিলে বিৰাট বৃহৎ আকাৰৰ আজি 10 বছৰ পিছত হৈ যাব, কিন্তু সিমানখিনি ছেটো নালাগে, গতিকে আপুনি কোন মানে কোনটো ছেট থকা মানে কেনেকুৱা টাইপৰ ট্ৰিটো লাগিব আৰু সেইটো ফল মূল কিবা দিছে নেকি সেইটো এডজাষ্ট কৰি দিব লাগিব, সেই দিশটো চাব লাগিব। আৰু এটা কথা, মছলা উৎপাদনৰ ক্ষেত্ৰত এই ধপাত চপাত জাতীয় বস্তুবোৰ কেনেকুৱা, এইবিলাকৰ ইয়াত কেনেকুৱা কি কৰিব পাৰি বাৰু? সেইটো নকৰাই ভাল নেকি, ডিছকাৰেজেই কৰে আজিকালি ধপাত, যেতিয়া আমাৰ এটা ইনষ্টিটিউটো আছে ICARৰে আছে ধপাতৰ ওপৰত, আৰু যিহেতু আমাৰ হয়তো কিছুমান ক'ৰবাত চুৰি তুৰিকৈ হৈ থাকে অকণমান মানে হৈ থাকে, ৰিকগনাইজড হিচাপে অলপ কম আছে, আৰু এতিয়া যিটো হৈছে ন' স্মকিং টাইপ ন' হেৰি টাইপ, গতিকে সেইটো প্ৰমোট নকৰাই ভাল। ছাৰ আৰু এটা কথা, আগৰ দিনত আমাৰ এটা কথা আছে, ঘৰ মানুহৰ ঘৰ বুলি ক'লে ঘৰ বাৰী শব্দটো জুলীয়া শব্দ হৈ থাকে, তাৰমানে ঘৰৰ লগত এখন বাৰী থাকে, সেই বাৰীখনত আচলতে লাগতিয়াল বস্তুকেইটা কিন্তু হৈ থাকে, অমিতা এজোপা থাকিলে তাৰপিছত শাক পাচলি, এতিয়াতো পালেং শাক ধনিয়া শাক ভৈ নদী এনেকুৱা এনেকুৱা হয় বাৰী আছে, আৰু এতিয়া দেখোন সেই বাৰীডৰা নোহোৱা হৈ গৈছে। কিন্তু এটা কথা, গাঁৱলৈ গ'লে চাওক মাটি অকণমান কিন্তু দেখাব, আমাৰ ইয়াত এতিয়া চিটিত অকণো মাটি মানুহে এৰি নিদিয়ে, আনকি তাতে ক্ষান্ত নাই, চাদৰৰ ওপৰত এতিয়া বহুত কিবা কিবি কৰে, কিন্তু ঘৰ বাৰী সেই বাৰীখনৰ প্ৰতি মানুহবিলাক অনীহা কিয় হৈছে? আগতে মানে তাৰ পৰা আৰ্থিকভাৱে কিবা ধৰি লওক, মই কৈছোঁ এটা সাধাৰণ পৰিয়ালৰ কথা কৈছোঁ, তেওঁলোকে মিঠাতেলৰ খৰচটো উলিয়ালে, কিবা এটা খৰচ উলিয়ালে, গোসাঁইঘৰ তেলৰ এনেকুৱা খৰচ এটা উলিয়ালে, উলিওৱাৰ উপৰিও তাত দুপইচা তেওঁলোকে ৰাহি কৰিব পাৰে, জমাও কৰিব পাৰে, আৰু কি কয় যিবিলাক বস্তু হৈছে তাৰ ওচৰ চুবুৰীয়াক দুই একক দি পেলাই
তেওঁলোকক সম্পৰ্কটো মানে বান্ধটো টনকিয়াল কৰাটো সহায় কৰে। এই বাৰীডৰা কিন্তু বহুত কাম কৰি থাকে, বহুত কাম কৰি থাকে। এই বাৰীডৰা ক'ত গ'ল এতিয়া? সেই মানে মহানগৰী চাদৰ ওপৰলৈ আহিলে নেকি বাৰু? নহয় নহয়, আপুনি যদি চাই একচুৱেলি ভিলেজ লেভেলত এতিয়াও বাৰী আছে। আমাৰ সেইকাৰণে ৰিচাৰ্চ প্ৰজেক্ট চলি আছে বাৰীৰ ওপৰত। আমি কওঁ হোমষ্টেড গাৰ্ডেনিং, যিটো এইটো একচুৱেলি বাৰীখনক এইটো এটা বায়'ডাইভাৰ্চিটি বুলি কওঁ, বিভিন্ন ক্ৰপৰ এটা সংমিশ্ৰণ বাৰীখন। তাত আপোনাৰ ঢেকীয়াও আছে, তামোলৰ গছো আছে অকণমান, হয়তো আপুনি যিটো কৈছে ক'ৰবাত সৰিয়হো আছে অকণমান, এইটো এটা মিক্সাৰ আছে বাৰীখন। এই বায়'ডাইভাৰ্চিটি কনজাৰ্ভেশ্যনত আমাৰ বাৰীৰ ৰোলটো মেক্সিমাম। আৰু সেই বাৰীতেই আপুনি চাব এটা সৰু ফিছ পণ্ডো আছে, তাৰ পৰা পানীটো আনে বা অকণমান মাছো পায়, এই নাৰিকল আছে, তেনেকুৱা ধৰণে। গতিকে এই বাৰী চেণ্ট্ৰিক যিটো এগ্ৰিকালচাৰ, তাত এতিয়া আমি ধৰক ভাবিছোঁ আমাৰ প্ৰজেক্ট এটা লোৱাই হৈছে অলৰেডি, বাৰী ৰিভাইভ কৰি তাত অলপ মেডিচিনেল প্লেণ্টবিলাক গ্ৰ' কৰিব পাৰোঁ নে নোৱাৰোঁ। বিভিন্ন মেডিচিনেল প্লেণ্ট লাগে আমাক এতিয়া, ধৰক তাৰ মাজে মাজে মেডিচিনেল প্লেণ্ট লগত আপোনাৰ এইখিনি থাকিলে অকণমান, এই গোটেইখিনি কৰি বাৰী যিটো আমাৰ ধুনীয়া এটা বস্তু যিটো বহুত মানুহৰ নাই ইণ্ডিয়াত, এই বস্তুটো প্ৰমোট কৰি ওপৰলৈ আনি তাক মানে পেয়িং কৰিব আছে যাতে ইয়াৰ পৰা ইনকাম হয় বাৰী অকণমান। এই বস্তুটো আমাৰ প্ৰজেক্টো চলি আছে, ফাইনেলি প্ৰত্যেক মানুহে অকণমান নিজেও লিড ল'ব লাগে, নিজেও লিড ল'ব লাগে। এটা কথা মই মানুহ ঘৰৰ প্ৰতিজন সভ্যকে এটা কথা ক'ব বিচাৰোঁ, মানুহে যে আমাৰ কয় যে আমাৰ মাটি নাই, খেতি কৰিবলৈ মাটি নাই। মই ফ্লেটত থাকিলেও কৈছোঁ মহানগৰী, এতিয়াৰ বতৰত এতিয়া চব শাক পাচলি চাৰিওফালে উভৈনদী হৈ পৰিছে, তাত জলকীয়া পুলি এটা ৰুবলে, শাক কেইডালমান ধুবলে, নহয় মই কৈছোঁ ছাৰ, মই কোৱা কথাটো বেলেগ ধৰণে কৈ যাব, নহয় তাত মানে মাটিও নালাগে আৰু একো বেলেগ ধৰণৰ বস্তু নাই, মাত্ৰ মনটো লাগে, মনটো, মাটিৰো অভাৱ নহয়, গুটিৰো অভাৱ নহয়, মাত্ৰ মানে খিৰিকীয়ে যে পোহৰটো আহি থাকে তাতে গোজ মাৰি থলে ছাৰ ধনিয়া দোলমা হৈ থাকে। নিজৰ ব্যক্তিগত অভিজ্ঞতাৰ পৰা কৈছো ছাৰ। কালি আপোনাক মই এটা কথা কওঁ, যোৱাকালি মই গৈছিলোঁ নলবাৰীৰ ফালে, ৰাস্তাত মই এখন এটা ফিছ ফাৰ্মাৰৰ তাত সোমালোঁ ৰঙিয়াৰ ওচৰত। আন এটা নলবাৰীত আপুনি শুনিব টিভি চিভিয়ে দি থাকে, ৰঙালাও কৰা ফাৰ্মাৰ এটা, পামকিন, বহুত এৱাৰ্ড চেৱাৰ্ডো পাইছে, নদীৰ পাৰৰ ফালে থাকে ভিতৰত। মই গ'লোঁগৈ মানে চাওঁচোন কি, তেওঁই মাটি লৈ গ'ল আহি মেলি। আপোনাৰ সেই মানুহজনৰ কলিতা, পংকজ কলিতা টীমটো আছে, 100 বিঘা মাটিত কৰে, 130 বিঘাত ৰঙালাওটোৱে কৰে, বুজিছে মানে সেইটো 18-20 লাখ টকা পাই দিওঁ। মানে তাৰ পৰা 20টা ফেমিলি চলি আছে। এতিয়া কথাটো হৈছে যদি 18 লাখে মই ধৰি ল'লোঁ, তাৰমানে মান্থলি 1.5 লাখ টকা। আপুনি চাওক মান্থলি 1.5 লাখ টকা, আৰু চহৰত আহি হয়তো আপুনি এইফালে সেইফালে ঘূৰি ফুৰি 5,000 টকাৰ কিবা এটা চাকৰি পাল, হয়নে নাই? আৰু এইফালে আপুনি কৰিব পাৰে 1.5 লাখ টকা এটা বস্তুৰে, তাত যদি আৰু লগাইতো আৰু বেছি হ'বগৈ। মানে ফ্লৰিকালচাৰ কৰে মানে, গতিকে এই মাটি, মইতো কওঁ আপোনাৰ যদি মাটি আছে আপুনি সবচে লাকি, চাকৰিটোৰ পৰা আপুনি ৰিটায়াৰ কৰি যাব বা অমুক হৈ যাব, কিন্তু মাটিখিনিৰ পৰা ৰিটায়াৰ নকৰে যদি ঠিককৈ কেয়াৰ লয়। মই সেইকাৰণে যাৰ মাটি আছে খুব লাকি মানুহ বুলিয়েই কওঁ। আৰু ছাৰ আজিকালি মহানগৰীত এটা কথা ওলাইছে, টাবত যে তাৰপৰা সৰু সৰু আপুনি কোৱাৰ নিচিনা যাতে সৰু সৰু মানে গছবিলাক পায়, টিচু কালচাৰ কৰা কিবা কিছুমান গছ পায়, ফল মূলৰ গছ পায়, তেনেকৈ নতুনকৈ মানুহে বৰ কৰিবলৈ ধৰিছে। ওপৰত ধৰিলে টাব মানে এনেকৈ সৰু মাটিৰ টাব নহয়, তাত অকণ ডাঙৰ ড্ৰাম এটা দিলে, তাৰমানে আপুনি চাওক সেইখিনি কাম যদি প্ৰত্যেকটাই কৰে আপুনি, তেতিয়াহ'লেতো কোনো হেৰিয়ে নাই, কিমান আৰু নিজৰ ভাল লাগে বাৰীখনত। মই যেতিয়া এই শ্বিলঙত থাকোঁ মোৰ বাৰী, মই তাত বিলাহী, ৰঙালাও এইবোৰ বাৰী মানে কিমান, খুব বেছি আপোনাৰ 200 স্কুৱেৰ ফিটমান এৰিয়া হ'ব, 200-250 স্কুৱেৰ ফিটমান, তাতে কৰি ওচৰৰ মানুহবিলাকক খুৱাওঁ মেলি, খুব ভাল লাগে। সেইটো খুব মানে সেয়াই এগ্ৰি, এতিয়া কথাটো হৈছে আপুনি নাখালেতো একো কামেই কৰিব নোৱাৰিব। আজি চব মানুহ চহৰমুখী হৈছে, এগ্ৰিকালচাৰ এৰিছে। মই এখনত কৈছিলোঁ অসমৰ 3টা আমাৰ
রিসোর্স আর্নিং এসপেক্ট এরিয়াজ আছে, এটা টি আপুনি কৈ গ'ল, এটা অইল আছে আমাৰ, এটা আছে এগ্ৰিকালচাৰ, হয় নে নহয়? এতিয়া কথাটো হ'ল এগ্ৰিকালচাৰটো লাহে লাহে আমি বেলেগৰ হাতত এৰি দিলোঁ, যিটো আমাৰ এটা ইকনমিৰ চ'ৰ্চ আমি নকৰা হ'লোঁ, আমি হায়াৰ্ড মানুহ লগাওঁ, হয়নে নহয়? আমি নিজে কৰিব ভাল নাপাওঁ, মানে আমি ইকনমি এটা প্লেটাৰত তুলি দিছোঁ বস্তুটো। যদি আপুনি ইকনমিটো দিলে আপুনি থাকিল ক'ত? গতিকে প্ৰত্যেক মানুহৰ ভিতৰৰ পৰা আহিব লাগে যে মই এইটো নিদিওঁ, এইটো আমাৰ বস্তু, মই এইটো নিদিওঁ। মোৰ ইকনমিটো দি দিলে আজি ঠিক আছে, মই মাটিখন, মাটি মোৰ আছে, বিক্ৰী কৰি কাৰোবাক দি দিলোঁ, গাড়ী এখন কিনিলোঁ, আজিৰ কাৰণে ঠিক আছে। কিন্তু যে তোমাৰ গোটেই লাইফটোৱে গুচি গ'ল, বস্তুটো অকণমান সেইটো বুজিলে। আচ্ছা, মই এটা কথা ভাবোঁ দেই, সৰু ল'ৰা ছোৱালীবিলাকো যে তাৰ প্ৰথমতে শিকায় গুটিৰ পৰা কেনেকৈ গজালি ওলায়, সেই বস্তুটো ঘৰত কিতাপত পঢ়িলেইতো নহ'ব, ঘৰত কৰিব লাগিব। মাটি কিমান থাকে কথা নাই, অকণমান হ'লেও সেইটো বুজাবলৈ হ'লে টাবত হওক, অকণমান মাটি হওক, গুটিৰ পৰা গজালি ওলায়, গজাৰ পৰা তেতিয়া মানে কৃষিৰ প্ৰতি আমাৰ এটা মনটো, তেওঁলোকৰ আৰু প্ৰেম ভাৱটো সোমাব কৃষিৰ প্ৰতি, গছপুলি ইয়াতে কেনেকৈ ৰুব লাগে সেই কথাবোৰ জানিব। এই কামবোৰৰ প্ৰতি মাতৃ বা পিতৃয়ে কৰিব নালাগে জানো? লাগে লাগে, আমাৰ স্কুলৰ পৰাও এটা এডুকেশ্যন লেভেলত দৰকাৰ হৈছে এগ্ৰিকালচাৰ ছাবজেক্ট এটা ইন্ট্ৰডিউচ কৰা, ইন্ট্ৰডিউচ কৰিব লাগে এগ্ৰিকালচাৰনো কি একচুৱেলি। আজিকালি বহুত চাব, আপুনি বাহিৰলৈ যাওক, দেলহী চেলহী মানুহে আমটো খাব ঠিকে জানে, আম গছডাল কেনেকুৱা সেইটো নাজানে, জানে? সেইটো লেভেললৈ আমি আহি গ'লোঁ একচুৱেলি। এতিয়া পাইনাপল বহুতে মানে খাবলৈ খুব ভাল পায়, পাইনাপলটো হয় কেনেকৈ বহুতে নাজানিব, গতিকে সেই জানি জনাটো আছে। মই এটা কথা কওঁ, এই কৃষিৰ লগত জড়িত কিছুমান কিন্তু সাঁথৰো সোধে দিয়ে আগতে, হয় হয় সোধে কৃষিৰ লগত, হয় হয় সোধে। সেইটো কিমান এটা লাভজনক এটা মানে উপাৰ্জনৰ পথ, সেইটো শিকি যাব। ছাৰ, আৰু ইয়াৰ লগতে ৰিলেটেড আৰু এটা মই নেতিবাচক কথা আপোনাক সোধো। ছাৰ, আজিকালি কি হৈছে, গোটেই বজাৰলৈ যদি যাওঁ নহয়, শাক পাচলি চব ধৰণৰ বস্তু এতিয়া একদম ৰঙীন, একেবাৰে গাজৰটো ৰঙা দেখিব, বিটো তেনেকুৱা গাজৰ মানে কি আৰু, গাজৰ ৰং, বিটৰ ৰং, সেউজীয়া গোটেইখনে সতেজ দেখা পাওঁ। কিন্তু ঘৰলৈ মোনাটো যেতিয়া লৈ আনো নহয়, সেইবোৰ দেখোন একদম মেনিয়ে ভৰ্তি ছাৰ, এইবিলাকৰ পৰা ছাৰ। ছাৰ, মই এটা কথা ভাবিলোঁ, এইবোৰৰ পৰা নিষ্ঠাৰ পৰা বুলি এটা কাম কৰিব পাৰি নেকি বাৰু, আমাৰ যেনেকৈ এতিয়া পালছ পলিঅ' যিটো অভিযান হেৰি কৰে, পলিঅ' নিৰ্মূলকৰণৰ কাৰণে যিটো কৰে, সেইটো স্বাস্থ্যৰ প্ৰতি লক্ষ্য ৰাখি সেইটো কৰে, ঠিক তেনেধৰণে আমাৰ যদি কোনোবা মানুহ যায় যাতে খেতি বাতি গুটি সিঁচিবৰ সময়ত, চপাবৰ সময়ত এনেকুৱা ধৰণৰ এটা ব্যৱধান ৰাখি তেনেহ'লে ইমানখিনি সাৰ দিব লাগিব, পথাৰে পথাৰে যদি চায় কোনোবাই যদি বেছি দিছে তাক অকণমান মানে চোকা নজৰ দিব লাগিব, তেনেকৈ যদি আমাক খাদ্যৰ ক্ষেত্ৰতো তেনেকুৱা এটা ব্যৱস্থা ল'ব পৰা যায়, পথাৰে পথাৰে গৈ কাৰোবাৰ এনেকুৱা কৰি পেলাই কথাটো, যদি আপুনি আগতে যিটো কৈ গ'ল এৱেৰনেছ, যিটো এৱেৰনেছ নিজৰ আহিলে এইটো কৰিব নালাগে, আৰু এইটো সম্ভৱো নহয় যে আপুনি প্ৰত্যেকৰ পথাৰত গৈ চাব গৈছে, এইটো সম্ভৱ নহয়, কোনো গভৰ্ণমেণ্টেই কৰিব নোৱাৰে, ইমান মেন পাৱাৰ নাই কাৰো, নিজে জানিব। কিন্তু এই যে আপুনি কালাৰ্ড যে কেপচিকাম আছে, বিভিন্ন কালাৰৰ ওলাইছে, মুখ আছে, সেই হয়তো তাৰ কথা কৈছে, কিন্তু এইবিলাক সাৰৰ কাৰণে নহয় বা হেৰিৰ কাৰণে নহয়। এই বস্তুটো সেইকাৰণে এতিয়া আমাৰ যিটো অৰ্গেনিক এগ্ৰিকালচাৰৰ কথা কৈ আছে বা গভৰ্ণমেণ্ট অফ ইণ্ডিয়াই জোৰ দি আছে, আমাৰ এইটো বস্তু হ'লেই আপোনাৰ এই গোটেইখিনি নাইকিয়া হৈ যাবগৈ। এই যিটো আপোনাৰ ভয় আছে, চবৰে আমাৰো খাবলৈ ভয় লাগে যে এটা বস্তু খাম যদি আমাক অন্যায় কৰে, ন্যায় কৰাতকৈ অবভিয়াছলি চবৰে কনচাৰ্ণ, সেইকাৰণে আমি যাব লাগে এই অৰ্গেনিক এগ্ৰিকালচাৰটো যেনে মেচিভ ৱে, মানে ইনঅৰ্গেনিকত যেনে এই সেইটো কাৰণে আমাৰ ফুড কোৱালিটি এনালাইচিছটো দৰকাৰ হৈ গৈছে। ফুডৰ কোৱালিটি এনালাইচিছ চেণ্টাৰ হ'ব লাগে, তাতনো কিমান একচুৱেলি পেষ্টিচাইড আছে, ৰেচিডিউ আছে, তাত কিমান বা হেৰি আছে, টক্সিক মেটেৰিয়েল আছে, এই বস্তুটো চাৰিওফালে পকেটে পকেটে কৰি দিয়া দৰকাৰ হৈছে।
স্যার এইটো যদি নহয় তেতিয়াহ'লে মই আপোনাক পালছ পলিঅ'ৰ লগত তুলনা কৰি এইটো কাৰণেই ক'লোঁ, পলিঅ'টো নিৰ্মূল হ'ব কিন্তু বাকী বহুত বেমাৰ ওলাই থাকিব, থাইৰয়ডৰ প্ৰব্লেম, থাইৰয়ডৰ যিটো অসুখ সমস্যা হৈছে তাক মানে এইটোৱে কৈছে চিকিৎসকবিলাকে, এইটোৱে কয় যে আমি যে ভেজাল বস্তু খোৱা এইবিলাক কৈছে, প্ৰতিটো বস্তুৰে পাকঘৰৰ প্ৰতিটো বস্তুৰে আমি অকল খুব ভালকৈ চাবলগীয়া হয়, মাছ চাহ এইবিলাকতো আপুনি গম পাইছেই ছাৰ, এনেকুৱা ধৰণৰ যদি কিবা ব্যৱস্থা হাতত ল'ব পাৰে এই বস্তুটোত হয়গৈ কি, এইটো গভৰ্ণমেণ্ট আমি প্ৰডিউচাৰ গ্ৰুপ চববিলাক মিলি পেলাই কৰা কাম, এইটো এইটো কোনো এটা এজেঞ্চিয়ে অকলে কৰিব নোৱাৰে, ছ'চিয়েল গ্ৰুপৰ কাম এইটো, যে আপোনাৰ ধৰক মই যে বেছি ফাৰ্টিলাইজাৰ বা পেষ্টিচাইড দিছোঁ মোৰ ওচৰৰ ফাৰ্মাৰজনে জানিব, গতিকে তেওঁ যদি এটা অবজেকশ্যন কৰে ঠিক তেনেকুৱা ধৰণে বস্তুটো ৰখাব লাগিব, আৰু এই অৰ্গেনিক ইনপুটখিনি এভেইলেবল কৰিব লাগিব, অৰ্গেনিক ফাৰ্টিলাইজাৰ আমাক ইমান লাগে, সিমান আছে নে নাই, যদি নাই আমি প্ৰডিউচ কৰিব লাগে, আৰু ইনঅৰ্গেনিক কিনাটো বন্ধ কৰিব লাগে, বস্তুটো এতিয়া এইটো যায় এতিয়া ছিকিম গভৰ্ণমেণ্টৰ যদি বিল চায় এগ্ৰিকালচাৰ ডিপাৰ্টমেণ্টৰ তাত ফাৰ্টিলাইজাৰ কি কয় পেষ্টিচাইডৰ বিল আহিবই নোৱাৰে, গভৰ্ণমেণ্টে সেইটো পে'মেণ্ট কৰিবই নোৱাৰে, তেনে তাৰমানে কি তুমি ফাৰ্টিলাইজাৰ পেষ্টিচাইড তুমি কিনিবই নোৱাৰা, যেতিয়া কিনিবই পৰা নাই তাৰমানে তাৰ ইউজ হোৱা নাই, গতিকে সেইটো এটা ৱে আমিও যদি কওঁ যে গভৰ্ণমেণ্ট লেভেলত বা আদাৰ্ছত কোনো পেষ্টিচাইড কিনাৰ কাৰণে পইচা দিয়া নহয়, অট'মেটিকেলি বন্ধ হৈ যাব, তাতকৈ ক'ব যে সেই পইচাখিনি আমি বায়' পেষ্টিচাইড প্ৰডিউচ কৰিবলৈহে দিম, তেতিয়া এই এইটো বিজনেছ আৰম্ভ হৈ যাব। নিশ্চয় ছাৰ, আৰু এটা কথা, এই কথাটোৰ প্ৰতি লক্ষ্য কৰি পেলাই মানুহে নিজে নিজে ঘৰত কৰাৰো যদি এটা আগ্ৰহ প্ৰকাশ কৰে নহয় জানো, নিজৰ লাগতিয়ালখিনি নিজে কৰি ল'লে ধৰি লওক, সেইটো চবৰে সম্ভৱ নহয়, আৰু একচুৱেলি কথাটো আজিকালি যিটো লাইফষ্টাইল, মানুহজনে কাম কৰে, ৱাইফে কাম কৰে, ল'ৰা ছোৱালী ওলাই যায়, যিটো লাইফষ্টাইল হৈছে, আগতে হয়তো ঘৰত মানুহ আছিল, আজিকালি মানুহ নাইকিয়া হৈছে আৰু আপুনি হায়াৰ কৰি মানুহ পাবলৈ নাই, থৈ যাব, তাৰ মাজতেই প্লেনিংটো কৰি পেলাই যে ৰাতিপুৱা মানে আপুনি যেতিয়া অকণমান যদি বাৰীখন আছে এক্সাৰচাইজো হয় ৰাতিপুৱা, যে এমুল কথা এক্সাৰচাইজ হ'ল, অলপ কোদালি মাৰিলে অলপ সেই চাৰে ছটাৰ পৰা আঠটা বজালে বা চাৰে সাত এঘণ্টা টাইম দিয়ক এনাফ, বহুতে সেইটো নকৰোঁ বোলে, ভাগৰি গ'লোঁ, অমুক হ'ল, ইমান কাম, অকণমান এইটো কৰিলেই কামটো আপুনি কোৱা কামটো হৈ যায়, আৰু কৰিব দৰকাৰ হ'ব, যেতিয়া খাবলৈ নোপোৱা হ'ব নহয়, প্ৰডাকশ্যন আপোনাক বেলেগে কৰি কেলেই খুৱাই থাকিব, তাকে ছাৰ সেই কথাটো মই আপোনাক সুধিছোঁ, কিয় আগ্ৰহী নহয় আমাৰ মানুহ খেতি কৰিবৰ প্ৰতি ইমান আগ্ৰহী, আপুনি যিটো ৰঙালাওৰ যিটো আপুনি দেখুৱালে, ৰঙালাও খেতি কৰি কিমান টকা পায় নহয় জানো, যিটো কথা ক'লে 1.5 লাখকৈ টকা পায়, এই কথাবিলাক জানিও আমাৰ অসমীয়া মানুহবিলাকে আগ্ৰহী নহয় কিয় খেতিৰ প্ৰতি, একচুৱেলি কিয় নহয় চাওক, মই এটা ইয়াতে আমাৰ বহুতখিনি কথা আছে, খেতিয়কখিনি যিখিনি আমাৰ খেতিত আছে তেওঁলোকৰ প্ৰটেকশ্যনৰ কাৰণে আমি কৰিছোঁ কি, এটা সেইটোও চাব লাগিব, ধৰক আপোনাৰ ল'ৰা ছোৱালী, মোৰ ল'ৰা ছোৱালী ইমান ধুনীয়া স্কুলত পঢ়িছে, ইয়াত ক'ৰবাত গৈছে কি, তেওঁলোকৰ ল'ৰাটোৱে যাব পৰা নাই, তেওঁলোকৰ যদি কাৰোবাৰ বেমাৰ হৈছে ট্ৰিটমেণ্ট, মই গভৰ্ণমেণ্ট ছাৰ্ভেণ্ট, মোক গভৰ্ণমেণ্টে পইচা দিব, মেডিকেল এলাৱেঞ্চ হয়নে নহয়, অমুক দিব, তেওঁক কোনে দিব, ধৰক গা বেয়া হৈছে, আমাৰ পেঞ্চন আছে, তেওঁৰ কি আছে, এটা পেঞ্চন স্কীমো নাই তেওঁ, যদি ধৰক 60 বছৰ হৈ গ'ল তেওঁ খেতি কৰিব নোৱাৰা হৈছে, এই ইনচেনটিভবিলাক নাই কাৰণে মানুহ ওলাই আহিব ধৰিছে, তাৰমানে নিৰাপত্তাটো নাপায়, তাত নিৰাপত্তাটো সেইটো দিব লাগিব, কৃষকক দিব লাগিব, মানে গভৰ্ণমেণ্ট পলিচি হ'ব লাগিব যে আমি তেওঁলোকৰ নামতো ইঞ্চুৰেঞ্চ পলিচি কৰিলোঁ, তেওঁলোকৰ নামতো যাৰ যিখিনি ধৰক খুব কষ্টলি ধৰণৰ ড্ৰাগ লগা বেমাৰ আছে তাক ছাপোৰ্ট কৰিবলৈ আমাৰ এইটো স্কিম দিলোঁ, মানে এইটো তেতিয়া মানুহ থাকিব, তেতিয়া থাকিব মানুহ থাকিব, আৰু আৰু তেওঁলোকৰ ল'ৰা ছোৱালীৰ স্কুলত এটা কোটা ঠিক কৰি দিব লাগে, যে এটা কৃষকৰ ল'ৰা ছোৱালীত 10% ছিটছ বা 5% ছিট এইটো কৰি দিব লাগে, তেতিয়াহ'লে আপুনি চাব মানে এই বস্তুটো হৈ যাবগৈ, অকণমান আছে, আমি ধৰক দিছোঁ, আমিও কৃষকৰ আমিও ধৰক চিট কিছুমান ৰাখোঁ, কিন্তু সেইটো তাতকৈ হয়তো বেছি কৰিব লাগিব,
মেডিকেলে কৰিব লাগিব, ইঞ্জিনিয়ারিংয়ে কৰিব লাগিব। আপোনালোকৰ বিশ্ববিদ্যালয়ত আছে নেকি? আমি দিওঁ, দুটা ছেট আছে আমাৰ। গতিকে হয়তো লাগিলে বেছি কৰিব পাৰোঁ, আমাৰ কোনো দিগদাৰি নাই। মানে মই কথাটো কৈছোঁ কি, কৃষকখিনিক লাগিব লাগে যে মোৰ কষ্টৰ মূলটো বুজিছে, মোকো অকণমান দিছে। তেওঁ যদি প্ৰডাকশ্যন, একচুৱেলি চাওক আপুনি, তেওঁ যদি প্ৰডাকশ্যনবিলাক বন্ধ কৰি দিয়ে যে আমি খেতি নকৰোঁ, যদি ওলাই আহে 60% মানুহ ওলাই আহিলে, আপুনি মই ইয়াত বহি চাহকাপ বা কিবা খাব পাৰিম? নোৱাৰোঁ নহয়। গতিকে সেইকাৰণে তেওঁলোকক দিব লাগে, মই সেইটো কথা কওঁ। মই আৰু এটা কথা সোধো আপোনাক। এই ছাৰ, কেতিয়াবা দেখা যায় ৰাস্তাত গৈ থাকোঁতে এটা বস্তু দেখি পেলাই মোৰ সঁচাই বেয়া লাগে। তেতিয়া এই অভয়াৰণ্য হাবি বনবোৰ কাটি পেলাই কিছুমান আকৌ তিল খেতি কৰে, আকৌ কল খেতি কৰে, তাত বহুত মূল্যৱান গছ পোৱা যায়। সেই গছবোৰ কাটি আকৌ তিল খেতি কৰা, কল খেতি কৰা কিবা যুক্তি আছে জানো? এই প্ৰসংগত আপুনি কি ক'ব? একেবাৰে যুক্তি নাই, সেইটোতো প্ৰটেক্টেড ফৰেষ্ট, যিটো অভয়াৰণ্য, সেইটো তাত একচুৱেলি কিছুমান বস্তুত কি হয়, এটা বস্তু এইবিলাকত হ'ব পাৰে। অৰণ্যত মই এবাৰ আগতে কৈছিলোঁ, যিবিলাক ইভেন ৰিজাৰ্ভ ফৰেষ্ট আছে, বেলেগ কাৰণে যাব নোৱাৰে, তাত এনিমেলৰ ফডাৰখিনি কৰিব পাৰে নেকি, গছ গছনি আছে তাৰ মাজত এনিমেল ফডাৰ অলপ কৰি, একো নকটাকে এনিমেলখিনি অলপ ফডাৰ পালে মানে এই বস্তুটো হ'ব। কিন্তু কাটি পেলাই আপুনি কৰা সেইটোতো এলাৱেই কৰিব নালাগে একচুৱেলি, কেতিয়াও নালাগে। ছাৰ, মই অকণমান আগতে আপোনাক এটা কথা সুধিলোঁ, ধপাতৰ কথা সুধিছিলোঁ, তাৰ এটা কথাৰ কাৰণে সুধিলোঁ আচলতে মই। ছাৰ, ধপাত যেতিয়া মই সেইদিনাখন এটা নিজৰ এটা অভিজ্ঞতা হ'ল, এজন মানুহে অকণমান কিবা কিবি চালে গছৰ কাৰণ ধৰা দেখি পেলাই বোলে ধপাতৰ পানী ছটিয়াই দিবলৈ। ধপাতৰ খোৱাৰ বাহিৰেও বেলেগ এটা ব্যৱসায়িক মূল্য আছে ছাৰ, অকণমান ধপাতৰ গুলি গছ চছবিলাকত যদি অকণমান ছটিয়াই দিব পাৰে, তেতিয়া কীটনাশক দৰৱবিলাকৰ সলনি ব্যৱহাৰ কৰিব পাৰি নেকি ছাৰ ধপাত তেনেকৈ? এতিয়া তেনেকুৱাতো বহুত বস্তু আছে, গাই গৰুৰ পেচাবটো আপুনি দিয়ক, সেইটোও কীটনাশক। গতিকে মানে তেনেকুৱা ঢেৰ বস্তু আছে যিটো আপুনি আজিকালি ইউজ কৰিব পাৰে। এতিয়া কাউ ইউৰিনটো আপোনাৰ পেষ্টিচাইড হিচাপে ইউজ কৰিবলৈ মানুহে আৰম্ভ কেতিয়াবাৰে পৰা কৰিছে, এইটো ITK হয়, ইণ্ডিজিনাছ টেকনিকেল নলেজ। এতিয়া আকৌ বেলেগ ফৰ্মত সেইবিলাক আহে, তেনেকুৱা ধপাতৰ থাকিব, আমাৰ ধতুৰাৰ কিবা থাকিব, বুজা নাই, তুলসী পাতৰ থাকিব, ইনচেক্ট পেষ্ট ৰেজিষ্টেঞ্চ ঢেৰ আছে, তেনেকৈ ধপাতটো নলৈ বেলেগ ল'ব লাগিব, বেলেগ ল'ব লাগিব। আৰু ছাৰ, এটা কথা গম পালোঁ, কালি কিবা টিভি এটা চেনেলত দেখিলোঁ বহুত জলকীয়া একেলগে জ্বলাই দিছে, কি কাৰণে জ্বলাই দিছে, হাতী নাহে তেতিয়া। আমাৰ যে হাতীয়ে কলগছ খাই শস্যবিলাক যে নষ্ট কৰে, তেনেকুৱা এটাও কৰিব পাৰে, ব্যৱস্থা এটা ল'ব পাৰে নহয়? পাৰে, কিন্তু তেনেকুৱা আৰু আছে। এতিয়া ধৰক আপুনি, মই এজন ফাৰ্মাৰ জানো গোলাঘাটত আছে, তাৰ ফাৰ্ম এখন আছে, হাতী চাতি তাৰ পৰাও আহে। তাৰ ছিষ্টেমটো কি, চিম্পল, একেবাৰে চিম্পল, বাঘৰ গোবৰ সি কালেক্ট কৰিলে কাজিৰঙাৰ পৰা, ফাৰ্মৰ চাৰিওফালে বাঘৰ গোবৰ দি থৈছে, বাঘৰ গোবৰ এইটো দেখিলে হাতীটো নাহে। মানে আপোনাৰ জলকীয়া বাৰ্ণ কৰাতকৈ এতিয়া বাঘৰ গোবৰ বিচাৰি যাব গ'লে আপুনি, সেইটোও কথা, কিন্তু সি কাজিৰঙাৰ ওচৰতে থকা সেইখিনি পালে। তো তেনেকুৱা বহুতখিনি আমাৰ ইণ্ডিজিনাছ টেকনিক আছে যিটোৰে নিজে নিজে বহুত বস্তুৰ, সেইকাৰণে আমি এটা মানে উলিয়াব খুজিছোঁ কি কিমান ক'ত লুকাই আছে ইণ্ডিজিনাছ টেকনিক। সেই কথাটোৱে মই সুধিব খুজিছোঁ ছাৰ, এতিয়া আপুনি যে ক'লে এই কথাবোৰ, এইবোৰ আমাক বহুতে শুনি থাকি হয়তো উপকৃত হ'ব, বৰ দৰকাৰী। ছাৰ, মাজতে এটা প্ৰশ্ন হ'ল, সৰু প্ৰশ্ন এটা, ছাৰ বাঘৰ গোবৰ কৈ জানো, বাঘৰ পায়খানা চাগে, মই সেইটো কোৱা নাই আৰু, মই সুধিছোঁ আপোনাক। আচ্ছা ছাৰ, সঁচাই খুব ভাল লাগে কিছুমান কথা। আমাৰ কৃষি, কিন্তু কৃষি প্ৰধান দেশ হিচাপে, মই কৃষি প্ৰধান দেশ হিচাপেই মই ক'ম, কাৰণ আমি ইফালে সিফালে যিফালে চাওঁ আমি কৃষিয়ে দেখা পাওঁ। হালধি গছবিলাক যেতিয়া সৰিয়হ ফুলি থাকে, এতিয়া সৰিয়হ ফুলি থাকিলে সেই দৃশ্য কেনেকুৱা, এটা অপূৰ্ব সুন্দৰ দৃশ্য। আৰু এতিয়া যিবিলাক শাক পাচলি চাৰিওফালে গজিছে, মানুহে চাই, এইটো এটা চকুৰ কাৰণেও খাদ্য নহয় জানো ছাৰ, অতি ভাল লাগিল ছাৰ। আৰু এটা কথা কওঁ, আমাৰ বিহুকেইটা, বিহুকেইটাতো আমাৰ বহুত উৎসৱ, আমাৰ খেতিৰ লগত জড়িত। আনকি এতিয়া আমি যেতিয়া বহি আছোঁ, আজিৰ দিনৰ কথা কৈছোঁ মই, আঘোণ মাহত চবেই খেতি চপাই আগতে ন খায়, তাৰমানে নতুন ধানৰ খায়, সেই ন আকৌ কাৰ লগত খায়, প্ৰতিবেশীৰ লগত। গতিকে সেই প্ৰতিবেশীৰ লগত এসাঁজ খোৱাটো কেতিয়া সম্ভৱ হয়, ন খোৱাৰ অৱস্থাত? আজিকালি সেইটো নোহোৱা হ'ল নহয় জানো, নাই হোৱা।
মই ন খাইছোঁ, আমাৰ নলবাৰী কৃষি বিজ্ঞান কেন্দ্ৰ আছে, কে ভি কে নলবাৰী। মই যোৱা বুলি তাহাঁতে ন খোৱা পাতিলে, ফাৰ্মাৰো মাতিলে, দুজন এজন আমাৰ কৃষকো আহিলে। গতিকে চব আমাৰ ফেমিলিটো, ফেমিলি মানে কৃষি বিজ্ঞান কেন্দ্ৰ কে ভি কে ফেমিলিটো, চবেই বহি ন কালি ন খালোঁ। গতিকে আছে, নোহোৱা নহয়। এতিয়াও প্ৰচাৰটোতো আছে, সেইদিনা আপুনি দেখিছে ভকতৰ তাত ন খোৱা, ন খোৱা পাতিছে যোৰহাটত, কিমান ডাঙৰকৈ পাতিলে। আছে এতিয়াও সেইবোৰ। ছাৰ, আপুনি অলপতে কৈ গ'ল যে ধান, হালধি, আদা এইবোৰ সঁচাই বৈজ্ঞানিক পদ্ধতিৰে যদি কৰিব লগা হয়, কৰিবলৈ ইচ্ছা প্ৰকাশ কৰিলে ক'ত যোগাযোগ কৰিব লাগিব, প্ৰথমতে ক'ত যোগাযোগ কৰিব পাৰিব? আমাৰ যোগাযোগ কৰিবলৈ আমাৰ তাত প্ৰত্যেকটা ডিষ্ট্ৰিক্টতে 23 ডিষ্ট্ৰিক্টছ আছে আমাৰ, আমাৰ অফিচ আছে কৃষি বিজ্ঞান কেন্দ্ৰ বুলি কয়, জানে কৃষকে জানে, তেওঁলোক আহি থাকে, তাত কণ্টেক্ট কৰিলে নাম্বাৰ ওৱান। নাম্বাৰ টু আছে, আমাৰ ৱেবছাইট আছে ইউনিভাৰ্চিটিৰ, বৃদ্ধি বুলি এটা আছে, সেইটোত মাৰি দিলে গোটেইবিলাক বস্তু ওলাই পৰিব, যি যি ইনফৰ্মেশ্যন লাগে। 3 নম্বৰ আমাৰ ঘৰে পথাৰে বুলি এখন বাতৰি কাকত ওলাই থাকে 15 দিনৰ মূৰে মূৰে, তাত বহুত কথা পাব। 4 নম্বৰ আমি কিছুমান আমাৰ কৃষি বিজ্ঞান কেন্দ্ৰত ইনফৰ্মেশ্যন কিয়স্ক বুলি কয়, মানে কিছুমান ৰাখিছোঁ ইনফৰ্মেশ্যন, তাত বহি কম্পিউটাৰৰ দৰে আছে, আপোনাৰ অসমীয়া লেংগুৱেজত কৰি দিছোঁ, তাত টিপিলে ফাৰ্মাৰ এটা আহি এইটো ইনফৰ্মেশ্যন লাগে, তেওঁ পায়। সেইটো অৱশ্যে এতিয়া আমাৰ 6খন নে 5খন ডিষ্ট্ৰিক্টতহে হৈছে, বাকীখিনি চব ডিষ্ট্ৰিক্টত আমি দিম। তাত কি ক'ত পাব, কি মানে জাতটো ক'ত পাব, ছিড ক'ত পাব, অমুক ক'ত পাব, চববিলাক দিয়া আছে ডিটেইলছ। আৰু নহ'লে আমাৰ সম্প্ৰসাৰণ বিভাগ আছে, যোৰহাটত আছে, খানাপাৰাত আছে, তেওঁলোকক কণ্টেক্ট কৰিলে চব ইনফৰ্মেশ্যন পাই যাব। ছাৰ ধন্যবাদ। ছাৰ, ছাৰ আৰু এটা কথা, জলবায়ু পৰিৱৰ্তনে আমাৰ কৃষি ক্ষেত্ৰত কেনেকুৱা প্ৰভাৱ পেলাইছে বাৰু? জলবায়ু পৰিৱৰ্তন প্ৰভাৱটো পেলাই আছে পাৰ্টিকুলাৰলি, কিন্তু চব আটাইবিলাক ক্ৰপতে ইকুৱেল আপোনাৰ এফেক্ট হোৱা নাই। কিছুমান ক্ৰপ বেনিফিটেড হ'ব, কিছুমান ক্ৰপ এফেক্টেড হ'ব, যিটো বস্তুটো হৈ আছে। সেইকাৰণে আপুনি আমাৰ গোটেই নেশ্যন ৱাইজ চলিছে, আমিও চলাইছোঁ অসমত, এইটো ক্লাইমেট ৰেজিলিয়েণ্ট এগ্ৰিকালচাৰ কয়, মানে একচুৱেলি এম্ফাচিছটো হৈছে ক্লাইমেট ফ্ৰেণ্ডলি কওক এগ্ৰিকালচাৰ, ক্লাইমেট নিউট্ৰেল এগ্ৰিকালচাৰ কওক, যে যি হওক আমি তাত এগ্ৰিকালচাৰটোতো কৰিবই লাগিব। এই প্লেনবিলাক আমাৰ গোটেইখিনি আৰম্ভ অলৰেডি হৈ গৈছে, অসমত আমাৰ বিভিন্ন ঠাইত কৰি আছোঁ, পাৰ্টিকুলাৰলি লখিমপুৰ, তেজপুৰ, বিশ্বনাথ চাৰিআলি এই এৰিয়াটোত, নলবাৰীৰ ফালে, অমুকৰ ফালে, এই ধেমাজি, এই চাৰিওফালে আমাৰ এই প্ৰগ্ৰেমটো চলিছে। কাৰণ আমি জানো যে কাইলৈ আমি এনেকুৱা এগ্ৰিকালচাৰটো কৰিব লাগিব। এতিয়া বস্তুটো বহুত আহিছে যে যদি ধৰক এইটো খুব অলপ ডিটেইল ডিছকাশ্যন লাগে, ইমান সোনকালে নহয়গৈ, কিন্তু তথাপি ধৰক কৈছোঁ যে আমাৰ হয়তো বৰষুণৰ ওপৰত ডিপেণ্ডেণ্ট। কাইলৈ যদি ক্লাইমেট চেঞ্জৰ কাৰণে আমাৰ বৰষুণৰ পেটাৰ্ণটোৱে বেলেগ হৈ গ'ল, আমি ইমান বৰষুণ নোপোৱা হৈ যাওঁ যদি, তেতিয়া আমি কি কৰিম? তেতিয়া ধানো কৰিব নোৱাৰোঁ বেছি, নহয় জানো, কি ক্ৰপ কৰিম, কি হয়, গোটেই অল্টাৰনেটিভবিলাকৰ ওপৰত চববিলাক। কালি যদি এনেকুৱা ছিটুৱেশ্যন হয়, আমাৰ এগ্ৰিকালচাৰ কেনেকুৱা হ'ব লাগিব ক্লাইমেট চেঞ্জৰ কাৰণে, এই গোটেই বস্তুখিনিৰ ওপৰত কাম আমাৰ চলি আছে। আৰু আমি ইভেন শুকান অৱস্থাত টলাৰেট কৰিব পৰা ভেৰাইটি ট্ৰাই কৰি আছোঁ ডেভেলপ কৰিবলৈ। এইটো ফ্লাডত হোৱাৰ আমি কৰিয়ে দিলোঁ, ফ্লাড এৰিয়াৰ কাৰণে হোৱা ভেৰাইটি আমাৰ অলৰেডি উলিয়াই দিছোঁ, শুকানৰ অৱস্থাৰ কাৰণে সেইটো উলিয়াই দিলে, তেতিয়াহ'লে মানে যেনেকুৱা যি প্ৰব্লেম সেইটোৰ ওপৰত কাম কৰি থাকিব আছোঁ। আৰু আমাৰ সেই ভেৰাইটিও ওলাই যাব শুকান অৱস্থাত কৰিব পৰা, সেইটো মানে থাকিবই লাগিব, তেতিয়া নহ'লেতো নহ'ব, কাৰণ আমিতো খাবই লাগিব চবে, আৰু আমিও সেই টেকন'লজিটো দিব লাগিব, উই আৰ ডিউটি বাউণ্ড যে আমি এইটো দিব লাগিব যেতিয়াই যি টেকন'লজিৰ ডিমাণ্ড আছে। ধন্যবাদ ছাৰ, আজি আপুনি আমাৰ অনুষ্ঠানলৈ আহিলে, আমাক বহুত দিহা পৰামৰ্শ দিলে, আমি সকলোৱে যথেষ্ট উপকৃত হৈছোঁ। ভৱিষ্যতলৈ আপোনাক আকৌ আমন্ত্ৰণ কৰিম, আকৌ দিহা পৰামৰ্শ দিব লাগিব। আজিলৈ আহোঁ ছাৰ, থেংক ইউ, বহুত বহুত ধন্যবাদ।
Thank you.